Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম ৱেল্ডাৰৰ ইম্পৰ্টেণ্ট পইণ্ট সিৰিজৰ পাৰ্ট 11। ইয়াৰ আগত অলৰেডি 10টা পাৰ্ট ডিসকাস কৰা হৈছে, প্লেলিষ্ট বনোৱা আছে, চাই ল'ব। আৰু ইয়াত আমি পাৰ্ট 11ৰ 22 কুৱেশ্যন ডিসকাস কৰিম, য'ৰ পৰা ম্যাক্সিমাম MCQ ক্ৰিয়েট হোৱা চান্স আছে। ইয়াত ফাৰ্ষ্ট পইণ্টটো কৈছে CO2 ইজ ইন লিকুইড ফৰ্ম এট -56.6 ডিগ্ৰী চেলচিয়াছ। এইটো CO2ৰ লিকুইফিকেশ্যন টেম্পাৰেচাৰ। তেনেকৈ অক্সিজেনৰো আছে, অক্সিজেনৰ হৈছে -182.962 আৰু চলিডিফিকেশ্যন টেম্পাৰেচাৰ আছে অক্সিজেনৰ -218। তেনেকৈ ডিফাৰেণ্ট টেম্পাৰেচাৰ আছে, যিটো টেম্পাৰেচাৰত মানে গেছিয়াছ ফৰ্ম বা লিকুইড ফৰ্মলৈ কনভাৰ্ট হৈ যায়। নেক্সট পইণ্টটো কৈছে ভেলচিটি অফ ছফ্ট ফ্লেম ইজ 10 to 15 মিটাৰ পাৰ ছেকেণ্ড। এতিয়া ছফ্ট ফ্লেম মানে হৈছে যিটো একদম স্মুথ থাকে, য'ত একচুৱেলি এইটো এটা কাৰ্বুৰাইজিং ফ্লেম হয়। কাৰ্বুৰাইজিং ফ্লেমত এচিডিনৰ পৰিমাণটো বেছি থাকে, তেতিয়া সেইটো ছফ্ট থাকে। আৰু ৰাছ বা হাৰ্ছ ফ্লেম হয় যেতিয়া তাত অক্সিজেনৰ পৰিমাণটো বাঢ়ি যায়, তেতিয়া তাৰ ভেলচিটিটো বাঢ়ি যায়। দ্য ভেলচিটি অফ এ হাৰ্ড ফ্লেম বা ৰাছ ফ্লেম ইজ 50 মিটাৰ পাৰ ছেকেণ্ড। এটমিক হাইড্ৰজেন ৱেল্ডিং মেক্সিমাম টেম্পাৰেচাৰ হৈছে 5000 ডিগ্ৰী চেলচিয়াছ। এটমিক হাইড্ৰজেন ৱেল্ডিংটো মেক্সিমাম নন ফেৰাছ মেটেলৰ কাৰণে ইউজ হয়, য'ত দুটা টাংষ্টেন ইলেক্ট্ৰড ইউজ কৰা হয়। নেক্সট পইণ্টটো কৈছে দ্য কাৰেণ্ট ছেট অফ ৱেল্ড a 3.15 mm thick aluminum butt joint using the TIG welding is up to 125 to 150 ampere. এইটো 125 to 150 ampere, এইটো এলুমিনিয়ামটোৰ যিটো থিকনেছটো 3.15 mm থিক বুলি কৈছে। নেক্সট পইণ্টটো কৈছে ইন প্লাজমা welding the torch of the tungsten electrode is located within a nozzle which is made of copper. টাংষ্টেন ইলেক্ট্ৰড ইউজ কৰা হয়, নজল থাকে তাত, নজল তাত ভিতৰতে টাংষ্টেন ইলেক্ট্ৰড ইউজ হয় ইন প্লাজমা। আৰু প্লাজমাত মানে কি, প্লাজমা গেছ ইউজ কৰা হয়। প্লাজমা ইজ এ আয়নাইজ গেছ কনচিষ্টিং অফ ফ্ৰী আয়ন এণ্ড ফ্ৰী ইলেক্ট্ৰন আৰু আয়ন। তাত মানে প্লাজমা নৰ্মেলি দুটা টাইপৰ ট্ৰান্সফাৰ আছে, এটা হৈছে অ'পেন ট্ৰান্সফাৰ আৰু এটা ক্ল'জ ট্ৰান্সফাৰ বুলি কয়। নেক্সট পইণ্টটো কৈছে দ্য এপ্ৰক্সিমেট জইনিং এফিচিয়েঞ্চি অফ লেজাৰ বিম ৱেল্ডিং ইজ 15 to 25 mm square by kilojoule. আৰু 8 নম্বৰটো কৈছে পাৱাৰ ডেঞ্চিটি অফ লেজাৰ বিম ৱেল্ডিং ইজ হাই এবাউট 1 megawatt per centimeter square. নেক্সট পইণ্টটো কৈছে ইন ফ্ৰিকশ্যন ষ্টিৰ ৱেল্ডিং। ফ্ৰিকশ্যন ষ্টিৰ ৱেল্ডিং ইজ ওৱান টাইপ অফ ফ্ৰিকশ্যন ৱেল্ডিং। দ্য হিট ইজ জেনেৰেটেড ইন দ্য জইণ্ট এৰিয়া ইজ এবাউট 80 to 90% অফ দ্য মেল্টিং টেম্পাৰেচাৰ। এতিয়া ফ্ৰিকশ্যন ৱেল্ডিং ইজ এ ছলিড ষ্টেট ৱেল্ডিং, টু চিলিণ্ড্ৰিকেল টাইপ বডি থাকে আৰু তাৰ মাজত কোনো ইলেক্ট্ৰড ইউজ নহয়, একো ইউজ নহয়, জাষ্ট এটা ৰটেটিং থাকে আৰু এটা ষ্টেচনাৰী থাকে। দুটাৰ মাজত যেতিয়া হিট জেনেৰেটেড হয়, যেতিয়া দুটা ওচৰলৈ লৈ আহে তেতিয়া, আৰু হাই প্ৰেছাৰ এপ্লাই কৰা হয়, তেতিয়া দুটাৰ মানে ছেমি ছলিড কণ্ডিশ্যনত যায় আৰু গৈ মেলি দুটাত হাই প্ৰেছাৰ এপ্লাই কৰে, সেইটো জইন কৰা হয়। তেতিয়া মেল্টিং পইণ্টৰ একদম নিয়াৰেষ্ট 80 to 90% আহি যায় মেল্টিং টেম্পাৰেচাৰত। নেক্সট পইণ্টটো কৈছে দ্য ফ্ৰিকশ্যন ষ্টিৰ ৱেল্ডিং ইজ এ প্ৰাইমেৰিলি ইউজড অন এলুমিনিয়াম। মেক্সিমাম ফ্ৰিকশ্যন ৱেল্ডিংটো এলুমিনিয়ামত ইউজ হয়। দ্য ফৰ্জিং টেম্পাৰেচাৰ ৰেঞ্জ অফ এনি এলয় গ্ৰুপ ইজ এন ইম্পৰ্টেণ্ট ফেক্টৰ ইন ফ্ৰিকশ্যন ষ্টিৰ ৱেল্ডিং। দ্য লোৱেষ্ট ফৰ্জ এবিলিটি টেম্পাৰেচাৰ ৰেঞ্জ ইজ এ মেগনেছিয়াম এলয়জ। নেক্সট পইণ্টটো কৈছে দ্য ছাৰ্ফেচিং উইথ দ্য আৰ্ক এম্পিয়াৰেজ শ্বুড বি এজ ল' এজ পচিবল এণ্ড ইট ইজ চ' ইন অৰ্ডাৰ টু প্ৰিভেণ্ট দ্য পিক আপ অফ দ্য ডেপজিট বাই দ্য বেছ মেটেল। ছাৰ্ফেচিং মানে আমি অলৰেডি আগত ডিছকাছ কৰিছোঁ যে এনেকৈ এইটো এটা মেটেল বডি হয়, মেটেল বডিটোৰ যাতে লাইফটো লং হয়, লাইফ লং হোৱাৰ কাৰণে ইয়াৰ চাৰিওফালে এনেকৈ লেপ দিয়া হয়, ৱেল্ডিং দি লেপ দিয়া হৈ যোৱাৰ লগে লগে তাৰ যিটো লাইফটো ইনক্ৰিজ হৈ যায়। মে বি সেইটো মিনাৰেল মেটেল আৰ্ক ৱেল্ডিং দিও কৰিব পাৰে, বা এইটো যদি থিন লেয়াৰ হয় তেতিয়াহ'লে অক্সিজেন গেছ ৱেল্ডিং দিও কৰিব পাৰে। ইয়াৰ ওপৰত এটা লেপ দি মানে এটা কভাৰ দিয়া হয়, যাৰ ফলত তাৰ মানে লাইফটো ইনক্ৰিজ হয়। নেক্সট পইণ্টটো কৈছে এম্পিয়াৰেজ ইজ ল'। কাৰেণ্টটো ল' কৰা হয় কাৰণ ইয়াতে প্ৰিভেণ্ট দ্য পিক আপ অফ দ্য ডেপজিট বাই দ্য বেছ মেটেল। বেছ মেটেলটো যাতে মানে ডেপজিশ্যনটো নহয়, বেছ মেটেলটো যাতে মিক্স হৈ নাযায়। বেছ মেটেল ইজ ডিফাৰেণ্ট, আমি যেতিয়া তাৰ ওপৰত লেপ দিওঁ তেতিয়া যাতে বেছ মেটেলটোৰ লগত যাতে মিক্স হৈ নাযায়। নেক্সট পইণ্টটো কৈছে while the surfacing the deposition metal should not be penetrate more than a certain depth, otherwise it will react the parent metal and change the properties. The maximum depth is 0.5 mm. যেতিয়া মেইন যিটো অবজেক্ট আছে সেই মেইন অবজেক্টটোৰ ওপৰত যেতিয়া লেপ দিয়ে, লেপ দিলে তেতিয়া সেই যিটো অৰিজিনেল অবজেক্ট
হেতুৰ মেটালৰ প্ৰপাৰ্টি চেঞ্জ হ'ব নালাগে সেইকাৰণে বেছি ডেপ্থলৈকে পেনেট্ৰেট কৰা নহয় সেইকাৰণে টু মাছ হাই কাৰেণ্টটো এপ্লাই কৰা নহয় not penetrate more than the certain depth otherwise it will react with the base parent metal or base metal and change its properties so maximum depth is up to 0.5 mm. Next point is welding voltage is to be controlled to avoid more flux consumption in submerged arc welding. Submerged arc welding on maximum consumption of flux to control by welding voltage. Next point is that different types of the shielding gases are used in MIG-MAG welding. Argon gas produces a stable arc compared with the other inert gases used in MIG-MAG welding. So maximum we argon use koro. Argon or helium use hoy kintu argonot মানে পেনেট্ৰেশ্যনটো বেছি হয় আৰু ষ্টেবল আৰ্ক কম হয় সেইকাৰণে আৰ্গনটো মেক্সিমাম ইউজ কৰা হয় ইন কেছ অফ ইনাৰ্ট গেছ আৰু আদাৰৱাইজ আমি ইনাৰ্ট গেছৰ মানে ইনাৰ্ট গেছৰ বিপৰীতে আমি CO2 ইউজ কৰিব পাৰোঁ বাট ইন কেছ অফ ইনাৰ্ট গেছ মেক্সিমাম আৰ্গন ইউজ কৰা হয় আৰু আৰ্গনটো ব্লু চিলিণ্ডাৰ থাকে ব্লু কেতিয়াবা আহে এইটো চিলিণ্ডাৰৰ কালাৰ কি ব্লু চিলিণ্ডাৰ থাকে নেক্সট 16 পইণ্টটো হৈছে ইন ফ্ৰিকশ্যন ৱেল্ডিং দ্য ষ্টেচনাৰী পাৰ্ট ইজ মুভ টু এণ্ড ফ্ৰ' ইয়াত দুটা পাৰ্ট আছে ফ্ৰিকশ্যন ৱেল্ডিঙৰ এটা আছে ষ্টেচনাৰী পাৰ্ট এটা হৈছে ৰটেটিং পাৰ্ট তো ৰটেটিং পাৰ্টটো এনেকৈ ৰটেট হ'ব আৰু যিটো ষ্টেচনাৰী পাৰ্ট যিটো ফিক্সড পাৰ্ট সেই ফিক্সড পাৰ্টটো এনেকৈ মুভ হয় অকল টু আৰু ফ্ল' এনেকৈ মুভ হয় এই দুটা চাইডে ছেম এজ লাইক লেথ মেচিন নেক্সট পইণ্টটো কৈছে ইন চ' মিন ছাবমাৰ্জ আৰ্ক ৱেল্ডিং bead width is directly proportional to the welding voltage যদি welding voltageটো বেছি হয় তেতিয়া তাত bead widthটো ডাঙৰ হ'ব আৰু যদি bead width মানে তাৰ যিটো weldingৰ যিটো লাইন এইটো তাৰ bead width আৰু যদি তাৰ বোলে welding voltageটো কম হয় তেতিয়া তাত bead widthটো সৰু হ'ব নেৰো হ'ব নেক্সট 18 পইণ্টটো কৈছে what are the types of the joint in friction welding is only butt joint দুটাই মুখামুখিকৈ লাগে এইটো এনেকুৱা চিলিণ্ড্ৰিকেল বডি আৰু এইটো এটা চিলিণ্ড্ৰিকেল বডি দুটা এনেকৈ মুখামুখিকৈ লাগে যেতিয়া সেইটো কয় বাট জইণ্ট বেলেগ জইণ্ট কৰিব নোৱাৰি অকল বাট জইণ্টে পাৰি নেক্সট পইণ্টটো কৈছে থৰিয়েটেড টাংষ্টন ইলেক্ট্ৰড ইজ সুইটেবল ফৰ ৱেল্ডিং অফ এছ বাই টিক ৱেল্ডিং প্ৰচেছ উইথ DC এতিয়া টাংষ্টন ইলেক্ট্ৰড মেইনলি 4 টাইপছত ভাগ কৰিছে এটা হৈছে থৰিয়েটেড টাংষ্টন ইলেক্ট্ৰড পিয়ৰ টাংষ্টন ইলেক্ট্ৰড জিৰকনিয়েটেড টাংষ্টন ইলেক্ট্ৰড এণ্ড কম্পজিট টাংষ্টন ইলেক্ট্ৰড চ' থৰিয়েটেড টাংষ্টন ইলেক্ট্ৰড কি হয় 1 to 2% থৰিয়াম থাকে আৰু জিৰকনিয়েটেড টাংষ্টন ইলেক্ট্ৰড 0.3 to 0.5% জিৰকনিয়াম থাকে তো এইটো কাৰণে কি হয় জিৰকনিয়েটেড টাংষ্টন ইলেক্ট্ৰড আৰু পিয়ৰ টাংষ্টন ইলেক্ট্ৰড মেক্সিমাম নন ফেৰাছ মেটেলত ইউজ হয় আৰু থৰিয়েটেড টাংষ্টন ইলেক্ট্ৰডটো ফেৰাছ মেটেলত ইউজ হয় ইয়াত যিটো থৰিয়েটেড টাংষ্টন ইলেক্ট্ৰড এইটো ৰেড টিপ থাকে ৰেড ইজ ফুল্লি ৰেড টিপ যিটো জিৰকনিয়েটেড টাংষ্টন ইলেক্ট্ৰড এইটো অৰেঞ্জ টিপ থাকে পিয়ৰ টাংষ্টন ইলেক্ট্ৰডটো ব্লু টিপ থাকে আৰু যিটো কম্পজিট টাংষ্টন ইলেক্ট্ৰড সেইটো হোৱাইট টিপ থাকে আৰু এটা আছে লেন্থেনেটেড টাংষ্টন ইলেক্ট্ৰড সেইটো কিতাপত নাই থিয়ৰী মানে কিতাপৰ বাহিৰৰ হয় কিন্তু কৈ থৈছোঁ লেন্থেনেটেড টাংষ্টন ইলেক্ট্ৰডৰ টিপটো ব্লেক টিপ থাকে এনেকৈ নেক্সট পইণ্টটো কৈছে AC নেভাৰ ইউজড ইন গেছ মেটেল আৰ্ক ৱেল্ডিং এণ্ড ষ্ট্ৰেইট পলাৰিটি ইজ অলছ' নট ইউজ ইন ৰিভাৰ্ছ পলাৰিটি ইন ডাইৰেক্ট কাৰেণ্ট ইলেক্ট্ৰড পজিটিভ ইজ ইউজ ইয়াত কি কৈছে আমি যিটো গেছ টাংষ্টন আৰ্ক ৱেল্ডিং আৰু এটা আছে গেছ মেটেল আৰ্ক ৱেল্ডিং তো গেছ টাংষ্টন আৰ্ক ৱেল্ডিং মানে হৈছে টিগ আৰু এইটো হৈছে মিগ তো গেছ টাংষ্টন আৰ্ক ৱেল্ডিঙত আমি ACও ইউজ কৰিব পাৰোঁ ডাইৰেক্ট কাৰেণ্ট ইলেক্ট্ৰড নেগেটিভ মানে আমি ষ্ট্ৰেইট পলাৰিটি ডাইৰেক্ট কাৰেণ্ট এণ্ড ইলেক্ট্ৰড পজিটিভ মানে ৰিভাৰ্ছ পলাৰিটি আমি গোটেইকেইটা ইউজ কৰিব পাৰোঁ বাট ইন কেছ অফ গেছ মেটেল আৰ্ক ৱেল্ডিঙত কি হয় আমি ৰিভাৰ্ছ পলাৰিটি ইউজ কৰোঁ ইয়াত ACও ইউজ কৰা নহয় আৰু ডাইৰেক্ট কাৰেণ্ট ষ্ট্ৰেইট পলাৰিটিও ইউজ কৰা নহয় DC SP ষ্ট্ৰেইট পলাৰিটি মানে ইলেক্ট্ৰড নেগেটিভ বেছ মেটেল পজিটিভ যিটো ষ্ট্ৰেইট পলাৰিটি সেইটো ইউজ কৰা নহয় অনলি ডাইৰেক্ট কাৰেণ্ট ৰিভাৰ্ছ পলাৰিটিটো ইউজ হয় তো ডাইৰেক্ট কাৰেণ্ট ইলেক্ট্ৰড পজিটিভ থাকে নেক্সট পইণ্টটো কৈছে ইন গেছ টাংষ্টন আৰ্ক ৱেল্ডিং ফৰ নন ফেৰাছ মেটেল এ হেমিস্ফেৰিকেল শ্বেপ ইলেক্ট্ৰড টিপ ইজ ইউজড এণ্ড ইন ফেৰাছ মেটেল শ্বাৰ্প কোন ইলেক্ট্ৰড টিপ টাংষ্টন ইলেক্ট্ৰড ইউজ কৰে মানে গেছ টাংষ্টন আৰ্ক ৱেল্ডিঙত কি হয় যদি এইটো ফৰ ফেৰাছ মেটেল হয় তেতিয়াহ'লে তাৰ যিটো ইলেক্ট্ৰড থাকে ইলেক্ট্ৰডৰ টিপটো এনেকুৱা থাকে শ্বাৰ্প একদম কোন টাইপ এইটো আছে এনেকুৱা কোন টাইপ আৰু এইটো মই অলৰেডি কৈছোঁ যে মেক্সিমাম পিয়ৰ টাংষ্টন বা থৰিয়েটেড টাংষ্টন ইলেক্ট্ৰড ইউজ হয় এনেকুৱা থাকে
কোন টাইপ থাকে যাতে কোন এইটো কাৰণ থাকে কাৰণ ডিউ টু দি হাই পেনেট্ৰেশ্যন গ্ৰেটাৰ আৰু ইন কেছ অফ দি নন ফেৰাছ মেটেল সেইটো গেছ টাংষ্টেন আৰ্ক ৱেল্ডিঙতে হয় নন ফেৰাছ মেটেলত এনেকৈ হেমিস্ফেৰিকেল শ্বেপ থাকে ইমান মানে হাইলি মানে পেনেট্ৰেট হ'ব নোৱাৰে একচুৱেলি নন ফেৰাছ মেটেলৰ মেল্টিং পইণ্টটো লেছ হয় এজ কম্পেয়াৰ টু ফেৰাছ মেটেল সেইটো কাৰণে ইয়াত ইমান মানে হেভি কাৰেণ্ট বা হেভি মানে ডেপ্থৰ দৰকাৰ নাই ইমান হেভি সেইটো সেইকাৰণে পিয়'ৰ টাংষ্টেন বা জিৰকনিক টাংষ্টেন ইলেক্ট্ৰড ইউজ হয় এইটো হৈছে হেমিস্ফেৰিকেল শ্বেপ এনেকৈ আৰু ইন কেছ অফ পিয়'ৰ টাংষ্টেন একদম কোন টাইপ থাকে শ্বাৰ্প কোন থাকে দুটা টাংষ্টেন ইলেক্ট্ৰডে হয় এইটো টাংষ্টেন ইলেক্ট্ৰড এইটো টাংষ্টেন ইলেক্ট্ৰড দুটাৰ মেল্টিং পইণ্ট একেই এইটো শ্বাৰ্প কোন থাকিলে ইয়াত পেনেট্ৰেশ্যন উইল বি হাই চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং